মতে যিখিনি এছআই পদৰ ডেপুটি কমিশনাৰ যিখিনি আছিলে পদ কন্ট্ৰলাৰ সেই পদখিনি কেনেকৈ আপোনালোকে এপ্লিকেশ্যনখন লাষ্টৰ অৱশেষত ফিল আপ কৰি কেনেদৰে এডমিটটো ডাউনলোড কৰিব তাৰ বাবে আপোনালোকক মই দেখুৱাইছোঁ এপ্লিকেশ্যন নাম্বাৰ আৰু কেণ্ডিডেট নেমটো আপোনালোকে আৰু ডেট অফ বাৰ্থটো কেপচা কোডটো ফিল আপ কৰি ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব আৰু ফাৰ্ষ্ট ষ্টেপটো ৰেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে এনেধৰণৰ আপোনালোকৰ ফটো আৰু এপ্লিকেশ্যন নাম্বাৰ নাম আৰু ডেট অফ বাৰ্থটো সকলো ডিটেইল ওলাই আহিব আৰু তাত আপোনালোকে তলত এপ্লিকেশ্যন ফৰ্ম বুলি এটা অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰিব লাগিব নিউ বুলি থকা সেই অপশ্যনটোত আৰু তাত আপোনালোকে সকলোখিনি ফিল আপ থাকিব আৰু কেণ্ডিডেটৰ মাৰ্ডাৰ নেমটো ফিল আপ কৰিব লাগিব আৰু কেণ্ডিডেট মাৰ্ডাৰ নেমটো ফিল আপ কৰাৰ পাছত আপোনালোকৰ এনেধৰণৰ নটিফিকেশ্যন এইটোত আহিছে ডাইৰেক্ট চেণ্টাৰ অফ এক্সামিনেশ্যন অৰ্থাৎ আপোনালোকে যিটো চেণ্টাৰত এক্সামটো দিব ডিষ্ট্ৰিক্টৰ সেই চেণ্টাৰটো আপোনালোকে চিলেক্ট কৰি ল'ব লাগিব আৰু নেক্সট চেণ্টাৰটো ক্লিক কৰাৰ পাছত আপোনালোকৰ যি চেণ্টাৰ আৰু প্ৰেফাৰেঞ্চ কি আছে সেইখিনি ক্লিক কৰিব লাগিব প্ৰেফাৰেঞ্চত ক্লিক কৰাৰ লগে লগে এ বি ইউ বি যদি দুইটাত কৰিছে তেতিয়া এ বি ইউ বি দিব লাগিব আৰু এক্সাম পাছ কৰিছিলে ষ্ট্ৰীম কোনটো হয় সকলোখিনি চিলেক্ট কৰিব লাগিব নেম ইউনিভাৰ্চিটি বৰ্ড যি হয় আৰু মেট্ৰিকৰ এইটোত ক্লিক কৰাৰ লগে লগে আমি 10 পাছৰ সেইটো দিব লাগিব আৰু HSLC হয় ৰোল নাম্বাৰ মাৰ্ক অবটেইন কিমান নম্বৰ পাৰ আছিলে আৰু মাৰ্ক আউট অফ অৰ্থাৎ কিমান নম্বৰ ভিতৰত অৰ্থাৎ 600 নম্বৰ ভিতৰত এক্সাম হয় যিহেতু 600 দিব লাগিব পাৰ্চেন্টেজটো আপোনালোকে তাত দিব লাগিব আৰু কিমান চনত পাছ কৰিছিলে সেইখিনি ডিটেইল ফিল আপ কৰাৰ পাছত এফালে HSLC অৰ্থাৎ হাই সেকেন্ডাৰী যিখিনি পাছ আছিলে 12 পাছ সেইখিনি সিলেক্ট কৰি ল'ব লাগিব ষ্ট্ৰীমটো কি হয় সায়েন্স নে আৰ্ট নে কমাৰ্চ হয় ফিল আপ কৰাৰ পাছত আৰু আপোনালোকে বৰ্ডটো কি হয় সেইটো ক্লিক কৰিব লাগিব আৰু HSLC অৰ্থাৎ 12 পাছৰ ৰোল নাম্বাৰটো দিব লাগিব মাৰ্ক অবটেইন কিমান আছিলে আৰু মাৰ্ক আউট অফ কিমান হয় সেইখিনি দি পিনে আপোনালোকে পাৰ্চেন্টেজটো দি ফিল আপ কৰিব আৰু গ্ৰেজুৱেশ্যন যদি পাছ কৰা আছিলে গ্ৰেজুৱেশ্যনটো লাগিব সকলোৱেতো গ্ৰেজুৱেশ্যনে পাছ কৰিছিলে গ্ৰেজুৱেশ্যনৰ কোনটো ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছিলে সকলোখিনি ৰোল নাম্বাৰ দি আপোনালোকে ফিল আপ কৰিব আৰু তাত লাষ্টত আপোনালোকে এটা পাছৱৰ্ড বনাব লাগিব পাছৱৰ্ডটো আপোনালোকে এনে ধৰণে দিব আপোনাৰ নামটো দি পিনে @ দি পিনে 1 2 3 এনে ধৰণে আপোনালোকে দি দিব আৰু লাষ্টত কনফাৰ্ম পাছৱৰ্ডটো আপোনালোকে হেনেকে দি আপোনালোকে ইয়াতে ডিক্লাৰেচন অফ দা ক্যান্ডিডেট দেখা পাইছে তো এইখিনি ইয়াতে টিক কৰি দিব দি আপোনালোকে ইয়াতে যেটো সেকেন্ড টিক অপচন দেখা পাইছে হেতু টিক কৰি ইয়াতে ফাইনাল সাবমিটত ক্লিক কৰি দিব তো ফাইনাল সাবমিট কৰাৰ আগত আপোনালোকৰ ইয়াতে যিখিনি ডিটেইলছ ভৰাইছে সেইখিনি ডিটেইলছ ঠিকই আছে না নাই ভালদৰে চাই ল'ব তাৰ পিছতহে আপোনালোকে ইয়াতে ফাইনাল সাবমিট কৰি দিব তো ফাইনাল সাবমিট কৰাৰ পাছত আপোনাৰ যিখন এপ্লিকেশন ফৰ্ম সেইখন ডাউনলোড কৰাৰ এটা অপচন পাই যাব তাৰ পৰা আপোনালোকে এপ্লিকেশনখন ডাউনলোড কৰিব পাৰিব অথবা আপোনালোকে লগইন হৈও আপোনাৰ এপ্লিকেশন যিখন এইখন আপোনালোকে প্ৰিন্ট কৰিব পাৰিব তো এইখিনি আছিল প্ৰসেস আৰু যদিহে আপোনালোকৰ এই ফৰ্মখন ফিল আপ কৰাত কিবা অসুবিধা হয় তেনেহলে কমেন্ট কৰি সুধিব নিশ্চয় আপোনালোকক ৰিপ্লাই কৰাৰ চেষ্টা কৰিম তো ভিডিওটো এইখিনি আছিল আজিলৈ ইমানে ধন্যবাদ